যুদ্ধভূমি হামাস আৰু ইজৰাইলৰ ডাঙৰ খবৰ হয় ডাঙৰ খবৰ এই কাৰণে যে যুদ্ধবিৰতিৰ প্ৰসংগ বারে বারে উত্থাপন হৈ আহিছে আৰু এই যুদ্ধবিৰতিৰ ক্ষেত্ৰত কেতিয়াও আপোচ নকৰা কথা ইজৰাইলে সদৰি কৰি আহিছে আৰু তেনে সময়তে ইজৰাইলৰ ফালৰ পৰা কোৱা হৈছে যে মানৱীয় যুদ্ধবিৰতিত সন্মতি প্ৰদানৰ খবৰ ইজৰাইলৰ ফালৰ পৰা এই মুহূৰ্তত আহিছে যুদ্ধভূমি ইজৰাইলৰ ডাঙৰ খবৰ মানৱীয় যুদ্ধবিৰতিত সন্মতি প্ৰদান কৰিছে ইজৰাইলে গাজা ষ্ট্ৰীপত নিৰবিচ্ছিন্ন আক্ৰমণ চলাই থকাৰ সময়তে মানৱীয় যুদ্ধবিৰতিত সন্মতি প্ৰদান কৰিছে মানৱীয় যুদ্ধবিৰতি অৰ্থাৎ সাময়িকভাৱে স্থগিত ৰখা হ'ব যুদ্ধ কেইবা ঘণ্টাৰ বাবে হয়তো দুই তিনি ঘণ্টা নতুবা এদিন দুদিনৰ বাবে যুদ্ধ বন্ধ কৰাৰ পোষকতা কৰা হৈছে এইখিনি মুহূৰ্তত কিন্তু হামাছক নিঃশেষ কৰাৰ অভিযান চলিয়ে থাকিব ইজৰাইলৰ ফালৰ পৰা এই কথা স্পষ্ট কৰি দিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে হয় ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে সকীয়াই দিছে যে এই যুদ্ধ চলি থাকিব সমস্ত শক্তি প্ৰয়োগ কৰি নিঃশেষ কৰা হ'ব ধ্বংস কৰা হ'ব হামাছক সংগঠনটোৱে কল্পনা কৰিব নোৱাৰাকৈ হামাছে ভাবিব নোৱাৰাকৈ হামাছ ধ্বংস কৰিব ইজৰাইলে পুনৰবাৰ স্থিতি প্ৰকাশ কৰিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে যি যুদ্ধ লেবাননৰ বাবে অত্যন্ত ভয়ানক হ'ব বুলি সকীয়াই দিছে ইজৰাইলে যুদ্ধৰ সকীয়নি দিছে লেবাননক হয় লেবাননৰ ফালৰ পৰা অব্যাহত আছে আক্ৰমণ চিয়া সন্ত্ৰাসবাদী সংগঠন হিজবুল্লাই সীমান্তত আক্ৰমণ অব্যাহত ৰাখিছে শেহতীয়াকৈ ইজৰাইলৰ পাঁচটাকৈ সামৰিক ঘাটিত আক্ৰমণৰ লক্ষ্য কৰি লৈছে ৰকেট নিক্ষেপ কৰিছে হিজবুল্লাই ইৰাণ সমৰ্থনপুষ্ট হিজবুল্লাই সীমান্তৰে পুনৰ আক্ৰমণ চলাইছে ইজৰাইলৰ বুকুত ইজৰাইলৰ পাঁচটাকৈ সামৰিক ঘাটিক লক্ষ্য কৰি আক্ৰমণ চলাইছে যি আক্ৰমণত এজন ইজৰাইলৰ শীৰ্ষ সেনা বিষয়াৰ মৃত্যু হৈছে আৰু ইয়াতেই জাঙুৰ খাই উঠিছে ইজৰাইল লেবাননক সকীয়াই দিছে যে লেবাননে যদি এই যুদ্ধৰ পৰা আঁতৰি নাযায় তেতিয়াহ'লে দ্বিতীয় লেবানন যুদ্ধৰ সকীয়নি প্ৰদান কৰিছে ইজৰাইলে লেবাননক দ্বিতীয় লেবানন যুদ্ধৰ সকীয়নি প্ৰদান কৰিছে এই যুদ্ধত যদি লেবাননে এনেদৰে হিজবুল্লাৰ সহায়ত হস্তক্ষেপ কৰি যায় হিজবুল্লাই আক্ৰমণ কৰি যায় তেতিয়াহ'লে কিন্তু পৰিস্থিতি অত্যন্ত ভয়ানক হ'ব দ্বিতীয় লেবানন যুদ্ধৰ সকীয়নি প্ৰদান কৰিলে ইজৰাইলে আৰু তাৰ মাজতে বধ্যভূমি গাজা ষ্ট্ৰীপত এটাৰ পিছত আনটো বৃহৎ অভিযান চলাই গৈছে কিছু ভিডিঅ' শেহতীয়াকৈ মুকলি হৈছে আৰু সেই দৃশ্য আমি ইতিমধ্যে আপোনাক দেখুৱাইছোঁ য'ত বৃহৎ অস্ত্ৰ ভাণ্ডাৰ উদ্ধাৰ কৰা হৈছে টানেলসমূহ ইতিমধ্যে ধ্বংস কৰা হৈছে 130টাকৈ টানেল শেহতীয়া 48 ঘণ্টাত ভাগি চুৰমাৰ কৰি পেলোৱা হৈছে হামাছৰ আৰু সেই টানেলৰ পৰা বৃহৎ অস্ত্ৰ ভাণ্ডাৰ উদ্ধাৰ কৰা হৈছে ইফালে আল চাইফা হস্পিটাল যিখন বৃহৎ হাস্পতাল উত্তৰ গাজাত থকা সৰ্ববৃহৎ হাস্পতালখনতো ইতিমধ্যেই আক্ৰমণৰ ঘটনা সংঘটিত হৈছে কিছুদিনৰ পৰা অভিযান চলি আছিল এই হাস্পতালখনত কেনেদৰে আক্ৰমণ কৰিব পৰা যায় তাৰ নিৰীক্ষণ কৰি আছিল ইজৰাইল ডিফেন্স ফৰ্চৰ অৱশেষত এই হাস্পতালখন চৌহদত বোমা বিস্ফোৰণৰ ঘটনা সংঘটিত কৰিছে বোমা নিক্ষেপ কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে যি আক্ৰমণৰ ঘটনাত 13 জন লোকৰ প্ৰাণহানি হোৱাৰ খবৰ আহিছে ইজৰাইলে দাবী কৰিছে এই পৰ্যন্ত 50 জন হামাছ সন্ত্ৰাসবাদী নিধন হৈছে শেহতীয়া 48 ঘণ্টাত ইফালে ইজৰাইলৰ সেনা প্ৰায় 37 জনকৈ ইজৰাইলী সেনা মৃত্যুমুখত পৰিছে দুই পক্ষৰ মাজত হোৱা এই সংঘাতত বিশেষকৈ আল চাইফা হস্পিটাল যিখন হস্পিটালত বহু নিৰীহয় বৰ্তমান আশ্ৰয় গ্ৰহণ কৰি আছে বহু গৃহ হাৰাই আশ্ৰয় গ্ৰহণ কৰি আছে বহুখিনি শৰণাৰ্থী আছে আৰু এই হাস্পিটালখনৰ তলতেই সুৰংগ নিৰ্মাণ কৰি টানিলত বৰ্তমান ঘাটি স্থাপন কৰি আছে হামাছ সন্ত্ৰাসবাদীয়ে আৰু সেই ঘাটিত ইতিমধ্যে আক্ৰমণ চলাইছে ইজৰাইল ডিফেন্স ফৰ্চে গতিকে এই চাইফা হস্পিটাল বৃহৎ হাস্পিটালখন য'ত কাৰ্যালয় স্থাপন কৰি আছিল হামাছে আৰু গতিকে এই হাস্পিটালখনৰ চৌহদত অৱশেষত আক্ৰমণ সংঘটিত কৰিলে অভিযান চলালে ইজৰাইল ডিফেন্স ফৰ্চে য'ত 13 জন লোকৰ মৃত্যু হোৱাৰ খবৰ আহিছে কেইবাটাও সন্ত্ৰাসবাদী নিধন হোৱাৰ খবৰ এই মুহূৰ্তত জনাইছে ইজৰাইল ডিফেন্স ফৰ্চে গতিকে এনেকুৱা ধৰণৰ এটা উত্তেজনা বৰ্তমান চলি আছে কিন্তু তাৰ মাজতে মানৱীয় যুদ্ধবিৰতিৰ কথাত উল্লেখ কৰা হৈছে য'ত 2-3 ঘণ্টাৰ বাবে বন্ধ ৰখা হ'ব যুদ্ধ আৰু এই সময়ছোৱাত যাতে দুৰ্গত লোকসকলক পানী খাদ্য ঔষধ আদি যোগান ধৰিব পৰা যায় মানৱীয় সাহাৰ্যসমূহ যোগান ধৰিব পৰা যায় তাৰ প্ৰতি গুৰুত্ব ৰাখি ইজৰাইলে এনেকুৱা কিছু এটা সামান্য পদক্ষেপ গ্ৰহণ কৰা পৰিলক্ষিত হৈছে কিন্তু একে সময়তে হামাছক সকীয়াই দিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰীয়ে যে ইজৰাইলৰ সমস্ত শক্তি প্ৰয়োগ কৰি এইবাৰ হামাছ ধ্বংস কৰিবই ইজৰাইলে ইফালে মধ্যপ্ৰাচ্যৰ এই যুঁজখন চলি থকাৰ সময়তে আমেৰিকাই এইবাৰ ছিৰিয়াত আক্ৰমণৰ ঘটনা সংঘটিত কৰিছে আকাশমাৰ্গেৰে বোমা নিক্ষেপ কৰিছে ছিৰিয়াত আমেৰিকাই
কারণ সিরিয়ায় সন্ত্রাসবাদী সংগঠন হিজবুল্লাহ সমর্থন করার তথ্য লাভ করেছে আমেরিকায়, আর যার বাবে এতিয়া সিরিয়ার বিরুদ্ধে সরব হয়ে পড়েছে আমেরিকা। আনহাতে ইরানেও সিরিয়াত সমর্থন আগবাই আছে সন্ত্রাসবাদী সংগঠনক ইসরায়েলত আক্রমণ করবর বাবে, আর তার বাবে এতিয়া আমেরিকায় সিরিয়ার বিরুদ্ধেও সরব হয়ে আক্রমণের ঘটনা সংঘটিত করেছে। ইতিমধ্যে এই আক্রমণের কথা জানাইছে ওয়াশিংটনে। ওয়াশিংটনে জানা এই আক্রমণের তথ্য অনুসরি প্রায় 9 জন লোকের মৃত্যু হয়েছে আক্রমণত। আমেরিকায় বোমা নিক্ষেপ করা এই ঘটনাত 9 জন লোকের মৃত্যু হয়েছে সিরিয়াত, কারণ ওয়াশিংটনে অভিযোগ আনিছে যে ইরান আর সিরিয়ার মাজত থাকা যে সন্ত্রাসবাদী সংগঠন, সিরিয়ার সন্ত্রাসবাদী সংগঠনত ইরানে সহযোগ করে আছে, আর যার বাবে এই আক্রমণ সংঘটিত করবলে আমেরিকা বাধ্য হওয়া বলে ওয়াশিংটনে সদরি করেছে। ইরানের সঙ্গে সিরিয়ার সন্ত্রাসবাদীর যোগাযোগের অভিযোগ উত্থাপন করে আমেরিকায় সকিয়াই দিছে ইরানক যে এই যুদ্ধ যাতে ইরানে হস্তক্ষেপ নকরে, যার পরিণাম ভয়াবহ হব আর তার ইঙ্গিত ইতিমধ্যে আমেরিকায় সিরিয়াত আক্রমণ সংঘটিত করে প্রদান করা পরিলক্ষিত হয়েছে। ইফালে শেহতিয়াক যদি আমি চাও, আমেরিকার বিদেশ মন্ত্রী এন্টনি ব্লিংকন, বিশেষক এন্টনি ব্লিংকনে এখনের পিছত আনখন দেশ ভ্রমণ করা পরিলক্ষিত হয়েছে। তেও পুনর ইসরায়েল আহিছে তৃতীয়বারের বাবে, লগতে প্যালেস্টাইনলে গৈছে, প্যালেস্টাইনের রাষ্ট্রপতির সঙ্গে মত বিনিময় করেছে, তুরস্কলে গৈছে, তুরস্কতো মত বিনিময় করা পরিলক্ষিত হয়েছে। আর এইবার এন্টনি ব্লিংকন আমেরিকার বিদেশ মন্ত্রীগুলিয়ে ভারতের বিদেশ মন্ত্রী এস জয়শঙ্করের সঙ্গে দিল্লিত বৈঠকত মিলিত হওয়া পরিলক্ষিত হয়। এই বৈঠকত সঙ্গ দিয়ে আমেরিকার প্রতিরক্ষা মন্ত্রী জাস্টিন লয়েড, এই দুইগী মন্ত্রীর সঙ্গে ভারতের বিদেশ মন্ত্রী এস জয়শঙ্করে বৈঠকত মিলিত হয়, যে বৈঠকতো গাজা আর ইসরায়েলের যুদ্ধ স্থান লাভ করেছে, এই যুদ্ধ সন্দর্ভত আলোচনাত মিলিত হয়েছে। আর ঠিক তেনেদরে আমেরিকা আর ভারতের দ্বিপাক্ষিক সম্পর্কতো আলোচনাত মিলিত হওয়া পরিলক্ষিত হল। যুদ্ধক লয়ে আলোচনা করা হয় আমেরিকার বিদেশ মন্ত্রী, আমেরিকার প্রতিরক্ষা মন্ত্রী আর ভারতের বিদেশ মন্ত্রীর এই যুদ্ধক লো আলোচনায় যথেষ্ট তাৎপর্য বহন করা পরিলক্ষিত হয়েছে। এটা যি নহক যুদ্ধ এনেকা একটা পর্যায় পাইছেগৈ যে যিকোনো মুহূর্তত গাজা স্ট্রিপ জনশূন্য হওয়ার পথে অগ্রসর হয়েছে। ইসরায়েলে এটা যিকোনো মুহূর্ততে হামাস নিঃশেষ করার অভিযানত অন্তিম রূপত উপনীত হওয়া বলে দাবি করেছে, আর যত সদরি করেছে যে সর্বশক্তি প্রয়োগ করে ধ্বংস করা হব হামাসক, যার কল্পনায় হয়তো সংগঠনটি কেতিয়াও করবা নাই বা কল্পনা করব নাক হামাস ধ্বংস করার সকিয়নি প্রদান করলে ইসরায়েলের প্রধানমন্ত্রী বেঞ্জামিন নেতানেহুয়ে। এই ইঙ্গিতে ইয়াকে সূচাইছে যে এই অভিযান আরও তীব্র গতিত চলিব এটা গাজা স্ট্রিপত, যত হাসপাতালত থাকা কুরঙ্গতো আক্রমণ অভিযান অব্যাহত রাখিছে। আল সাইফা সর্ববৃহৎ হাসপাতালত আক্রমণ সংঘটিত করে এই সকিয়নিয়ে হামাসক প্রদান করলে ইসরায়েলে।